हेलो एवरीवन, वेलकम टू आवर चैनल क्यूजिन फ्यूजन। आज मैं अपना ऊर और एक नतुन भिडिओ लैसो। आज भिडिओ मैं 31 आइटेम भेज थाली लैसो। बहुते कहे भेज थाल खाने पनीर बाहर एक ना, सहे मैं आज भेज थाल बहुक डिशर एट भिडिओ लैसो। आज भिडिओ बहुत दीघल आपनलोके जदि स्किप करि साबो बिचारे तेंते मैं प्रत्येक डिशर टाइमिंग डेस्क्रिप्शन लिखी दिम। तथापि मैं आशा करिछो आपनलोके जाते भिडिओ स्किप नकराकै चाय आहकसन साओ। आज 31 आइटेम भेज थालित मैं कि किनो बनालो। आमार भेज थाल प्रथम विध आइटेम हैछे भेज पोलाओ। ए चाउलखिनि मैं एघंटा तियाय राखिछिलो। कुकारत रिफाइंड तेल दिछो, तेलखिनि गरम होते दिछो तेजपात, शुकान जलकिया, पियाज, गाजर, बीन्स, केटामान काजू आरु केटामान किसमिस भाजी लम। केटामान केसा मटर चाउल स्वाद अनुसरी निमख, हालधी, रेड चिली पाउडर, आदा नहरु पेस्ट। एतिया फ्राई करि लम। फ्राई करा होते अकमान गरम पानी दि दिसु। गेसर फ्लेम तो लो करि कुकारर ढाकनखन लगाई दिसु। एया आमार फर्स्ट आइटेम पुलाव बनी रेडी। आमार नेक्स्ट आइटेम तो हैछे पनीर टिक्का। एया पनीर, कैप्सिकम आरु प्याज लै लैछो मेरिनेट करिबर कारणे। दई, आदा नहरु आरु केसा जलकियार पेस्ट, धनिया, जीरा पाउडर, स्वाद अनुसरी निमख, हालधी आरु रेड चिली पाउडर मिक्स करि लम। मसलाखिनि मिक्स करा होते पनीर, पियाज आरु केप्सिकाम दि दिसु मिक्स करि लम। एघंटा समय ढाकि राखि थम। मैं पनीर टिक्का बनाबर कारणे बाहर काठी बनाय लैछो। एतिया एखिनि बाहर काठीटुत भराय लम। मैं पनीर टिक्का केटा तावात बनाम। एखिनि बाटार दि दिछो। बाटारखिनि मेल्ट होते काठित भराय रखा पनीरखिनि दि दिछो। आमार पनीर टिक्का केटाओ बनि रेडी। आमार नेक्स्ट आइटेम तो हैछे कलर डिलर पकोरी। एटु मैं कलर डिलर भितरर कुमुलिया अंखखिनि लैछो बइल करि लम। निमख दि दिछो, कलर डिलटो बइल करा होइ गैछे। कलर डिलटो एनेदरे काटि सरु सरुके पीस करि लम। कलर डिलर पकोरी केटा बनाबर कारणे बेटारटो रेडी करि लम। बेसन, चाउलर आटा, स्वाद अनुसरी निमख, हालधी, रेड चिली पाउडर, जीरा, धनिया पाउडर, बेकिंग पाउडर,
আদা নহৰু কেঁচা জলকীয়াৰ পেষ্ট আৰু অকণমান পান মছলা মিক্স কৰি ল'ম। পানী দি ঘুলি ল'ম। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই ফ্ৰাই কৰি ল'ম। আমাৰ কলৰ ডিলৰ পকৰিকেইটা বনি ৰেডি। আমাৰ নেক্সট আইটেমটো হৈছে কেপচিকামৰ পকৰি। এইখিনি পনীৰ আৰু সয়াবিন গুড়া কৰি লৈছোঁ। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পিঁয়াজ, জলকীয়া, আদা আৰু নহৰু পেষ্ট সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, ধনিয়া আৰু জিৰা পাউডাৰ গুড়া কৰি ৰখা সয়াবিন আৰু পনীৰখিনি দি দিছোঁ। শেষত কেইটামান ধনিয়া পাত দি দিছোঁ। কেপচিকামৰ পকৰিৰ কাৰণে ষ্টাফিংখিনি ৰেডি। আৰু লৈ লৈছোঁ ময়দা, চাউলৰ আটা, অকণমান নিমখ, ৰিফাইণ্ড তেল, অকণমান ক'লা জিৰা মিক্স কৰি ল'ম। পানী দি মঠি ল'ম। মই কেইটামান দীঘল কেপচিকাম লৈ লৈছোঁ। ভিতৰৰ গুটিখিনি উলিয়াই লওঁ। পনীৰ আৰু সয়াবিনৰ ষ্টাফিংখিনি ভৰাই ল'ম। গোটেইকেইটা জলকীয়াত ষ্টাফিংখিনি ভৰাই লোৱা হৈ গৈছে। এতিয়া ময়দাৰ ডোটো বেলি লওঁ। এই বেলি লোৱা ৰুটিটো চাকু এখনৰ সহায়েৰে মই ৰিবনৰ দৰে কাটি ল'ম। ভিডিঅ'টোত দেখুওৱাৰ দৰে কেপচিকামকেইটা এনেদৰে কভাৰ কৰি ল'ম। অকণমান পানী লগাই লৈছোঁ। কেপচিকামকেইটা ফ্ৰাই কৰিবলৈ ৰেডি। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই গেছৰ ফ্লেমটো ল' কৰি ফ্ৰাই কৰি লওঁ। কেপচিকামৰ পকৰিকেইটা ল' ফ্লেমত ফ্ৰাই কৰিব লাগিব, নহ'লে ওপৰৰখিনি জ্বলি যাব আৰু ভিতৰত কেঁচা হৈ থাকিব। আমাৰ কেপচিকামৰ পকৰিকেইটাও বনি ৰেডি। আমাৰ নেক্সট আইটেমটো হৈছে নৰসিংহ পাতৰ পকৰি। বেটাৰ বনাবৰ কাৰণে বেচন, চাউলৰ আটা, বেকিং পাউডাৰ আৰু সোৱাদ অনুসৰি নিমখ পানী দি ঘুলি ল'ম।
কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতে ফ্ৰাই কৰি ল'ম। আমাৰ নৰসিংহ পাতৰ পকৰিখিনিও বনি ৰেডি। আমাৰ নেক্সট আইটেমটো হৈছে সয়াবিনৰ কাবাব। সয়াবিনখিনি মই পানীত তিয়াই থৈছোঁ। পানীৰ পৰা উলিয়াই সয়াবিনখিনি মিক্সাৰত পিচি ল'ম। সয়াবিনখিনি পিচি লোৱা হৈ গৈছে। সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, জিৰা ধনিয়া পাউডাৰ, নহৰু, আদা পেষ্ট, ধনিয়া পাত, পিঁয়াজ, জলকীয়া, বেকিং পাউডাৰ, চাউলৰ আটা মিক্স কৰি ল'ম। আৰু অকণমান ময়দা দি দিছোঁ। সয়াবিনৰ কাবাব বনাবৰ কাৰণে শেপ দি ল'ম। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই ফ্ৰাই কৰি ল'ম। আমাৰ সয়াবিনৰ কাবাব কেইটাও বনি ৰেডি। নেক্সট আইটেমটো হৈছে বেঙেনা ফ্ৰাই। বেঙেনা এটা কাটি নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ সানি লৈছোঁ। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। বেঙেনাৰ পিচকেইটা ফ্ৰাই কৰি ল'ম। আমাৰ বেঙেনা ফ্ৰাইৰ ডিছটো বনি ৰেডি। নেক্সট ডিছটো হৈছে কাঠআলু ফ্ৰাই। কাঠআলুটো এনেদৰে পাতলকৈ কাটি নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ সানি ল'ম। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতে কাঠআলুৰ পিচকেইটা ফ্ৰাই কৰি ল'ম। আমাৰ ফ্ৰাই কাঠআলু ডিছটো বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে কাচকলৰ ফ্ৰাই। কাচকলকেইটা এনেদৰে দীঘলকৈ কাটি লৈছোঁ। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই কাচকলকেইটা ফ্ৰাই কৰি ল'ম। সোৱাদ অনুসৰি নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ দি দিছোঁ। আমাৰ কাচকলৰ ফ্ৰাই ডিছটোও বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে ছালাড। গাজৰ, জলকীয়া, পিঁয়াজ, আদা আৰু কেঁচা মটৰ লৈ লৈছোঁ। গাজৰটো ৰুকি ল'ম। অকণমান আদা,
পিঁয়াজ, জলকীয়া, কেঁচা মটৰ, ধনিয়া পাত, অকণমান মিঠাতেল আৰু সোৱাদ অনুসৰি নিমখ দি মিক্স কৰি লওঁ। চালাডখিনিও বনি ৰেডি। আমাৰ নেক্সট আইটেমটো হৈছে ৰুটি। আটা লৈ লৈছোঁ, অকণমান নিমখ আৰু পানী দি মঠি লওঁ। আমাৰ ৰুটিকেইটাও বনি ৰেডি। নেক্সট আইটেমটো হৈছে সৰু আলু ফ্ৰাই। আলুখিনি ধুই কাটি লওঁ। কেৰাহীত ৰিফাইণ্ড তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই কাটি ৰখা সৰু আলুখিনি দি দিছোঁ। সোৱাদ অনুসৰি নিমখ আৰু হালধি। ৰেড চিলি পাউডাৰ, ধনিয়া আৰু জিৰা পাউডাৰ। সৰু আলুখিনি ফ্ৰাই কৰা হওঁতেই পাপৰ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি ৰখা আলুখিনিত পাপৰ ভাঙি দিছোঁ, মিক্স কৰি ল'ম। সৰু আলুৰ ফ্ৰাই ডিছটোও বনি ৰেডি। নেক্সট ডিছটো হৈছে আলু পিটিকা। এটা বইল আলু লৈ লৈছোঁ, দুটা পোৰা জলকীয়া, পিঁয়াজ, ধনিয়া পাত, সোৱাদ অনুসৰি নিমখ, কেঁচা মিঠাতেল, আদাৰ পেষ্ট দি মিক্স কৰি ল'ম। আলু পিটিকাৰ ডিছটো বনি ৰেডি। আমাৰ নেক্সট আইটেমটো হৈছে ব্ৰকলি ফ্ৰাই। এটা ব্ৰকলি লৈ লৈছোঁ, কাটি ল'ম। ব্ৰকলিটো কটাৰ পাছত গৰম পানীৰে ধুই লৈছোঁ। কেৰাহীত মিঠাতেল দি দিছোঁ। ব্ৰকলিখিনি ফ্ৰাই কৰি লওঁ। সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, ধনিয়া আৰু জিৰা পাউডাৰ দি দিছোঁ। ব্ৰকলি ফ্ৰাই ডিছটোও বনি ৰেডি। আমাৰ নেক্সট আইটেমটো হৈছে কলৰ ডিলৰ ভাজি। প্ৰথমতে কলৰ ডিলটো বাছি ল'ম। কলৰ ডিলটো বাছি লোৱা হৈ গৈছে। এতিয়া ধুই মিহিকৈ কাটি ল'ম।
কলৰ ডিলটোৰ লগতে মই আলু এটাও কাটি লৈছোঁ আৰু লৈ লৈছোঁ পিঁয়াজ তেজপাত জলকীয়া আদা নহৰুৰ পেষ্ট আৰু বিলাহী কেৰাহীত মিঠাতেল দি দিছোঁ পিঁয়াজ জলকীয়া আৰু তেজপাত আদা নহৰু পেষ্ট কাটি ৰখা কলৰ ডিল আৰু আলু দি দিছোঁ সোৱাদ অনুসৰি নিমখ হালধি বিলাহী শেষত কেইটামান ধনিয়া পাত দি দিছোঁ কলৰ ডিলৰ ভাজিটো বনি ৰেডি নেক্সট আইটেমটো হৈছে মানিমুনি আৰু বুটৰ ভাজি মানিমুনিখিনি ধুই কাটি ল'ম অকণমান তিয়াই ৰখা কেঁচা বুট লৈ লৈছোঁ কেৰাহীত মিঠাতেল দি দিছোঁ তেলখিনি গৰম হওঁতে তেজপাত পিঁয়াজ জলকীয়া নহৰু ভাজি ল'ম কাটি ৰখা মানিমুনিখিনি দি দিছোঁ কেঁচা বুট সোৱাদ অনুসৰি নিমখ হালধি আমাৰ মানিমুনি আৰু বুটৰ ডিছটোও বনি ৰেডি নেক্সট আইটেমটো হৈছে পাপৰ পাপৰ মই ফ্ৰাই নকৰোঁ জুইতে সেকি ল'ম আমাৰ পাপৰটোও বনি ৰেডি আমাৰ নেক্সট আইটেমটো হৈছে পালক পনীৰ প্ৰথমতে মই এইখিনি পালেং শাক লৈ লৈছোঁ মিক্সাৰত পালেং শাক আৰু বিলাহী পিচি ল'ম লগতে এটা পিঁয়াজ পিচি লৈছোঁ আৰু এইখিনি পনীৰ লৈ লৈছোঁ কেৰাহীত বাটাৰ দি দিছোঁ বাটাৰখিনি মেল্ট হওঁতেই পিঁয়াজৰ পেষ্টখিনি দি দিছোঁ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট সোৱাদ অনুসৰি নিমখ হালধি ৰেড চিলি পাউডাৰ ধনিয়া আৰু জিৰা পাউডাৰ মছলাখিনি ভজা হওঁতেই পালেং শাকৰ পেষ্টখিনি দি দিছোঁ গৰম পানী উতল আহোঁতে পনীৰৰ পিচকেইটা এড কৰি দিম ঢাকি দিম এয়া ক্ৰীম দি দিছোঁ শেষত কেইটামান ধনিয়া পাত দি দিছোঁ পালক পনীৰৰ ডিছটোও বনি ৰেডি ওপৰেৰে অকণমান ক্ৰীম দি সজাই দিছোঁ নেক্সট আইটেমটো হৈছে দম আলু আলুখিনি প্ৰথমতে বইল কৰি ল'ম
আলুখিনি বইল কৰা হৈ গৈছে, ঠাণ্ডা হোৱাৰ পাছতে বাকলিখিনি এৰুৱাই লওঁ। কেৰাহীত ৰিফাইন তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই অকণমান নিমখ আৰু হালধি দি দিছোঁ। এতিয়া বইল কৰি ৰখা আলুখিনি ফ্ৰাই কৰি লওঁ। আলুখিনি ফ্ৰাই কৰা হৈ গৈছে। কেৰাহীত আকৌ অকণমান মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পিঁয়াজ ভাজি লওঁ। নহৰু, আদা আৰু কেঁচা জলকীয়াৰ পেষ্ট দি দিছোঁ। সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, জিৰা আৰু ধনিয়া পাউডাৰ, বিলাহীৰ পেষ্ট, অকণমান গৰম পানী দি দিছোঁ। আকৌ এবাৰ গৰম পানী দি দিছোঁ। উতলাহতে ফ্ৰাই কৰি ৰখা আলুখিনি এড কৰি দিম। শেষত কেইটামান ধনিয়া পাত দি দিছোঁ। আমাৰ এই দম আলুৰ ডিছটোও বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে ৰাজমা মছলা। ৰাজমাখিনি এক ৰাতি তিয়াই ৰাখিম। ৰাজমাখিনি প্ৰথমতে কুকাৰত বইল কৰি লওঁ। লগতে এটা আলু আৰু অকণমান নিমখ দি দিছোঁ। ৰাজমাখিনি বইল কৰা হৈ গৈছে। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই তেজপাত আৰু পিঁয়াজ ভাজি লওঁ। নহৰু, আদা আৰু কেঁচা জলকীয়াৰ পেষ্ট, ধনিয়া আৰু জিৰা পাউডাৰ, লগতে বিলাহী দি দিছোঁ, ভাজি ল'ম। হালধি আৰু ৰেড চিলি পাউডাৰ। ৰাজমাখিনি বইল কৰোঁতেই নিমখ দিছিলোঁ, সেইকাৰণে এতিয়া নিমখ দিয়া নাই। গৰম পানী, মছলাখিনি ভজা হওঁতেই বইল কৰি ৰখা ৰাজমাখিনি এড কৰি দিম। আলুটো মই এনেদৰেই হেতাখনেৰে ভাঙি দিছোঁ। অকণমান গৰম পানী দি দিছোঁ। আমাৰ ৰাজমা মছলা ডিছটোও বনি ৰেডি। শেষত কেইটামান ধনিয়া পাত দি দিছোঁ। নেক্সট ডিছটো হৈছে মিক্স ডাল। মিক্স দাইলখিনি মই ৰাতিতেই তিয়াই ৰাখিছিলোঁ। প্ৰথমতে বইল কৰি ল'ম। অকণমান নিমখ দি দিছোঁ। মিক্স দাইলখিনি বইল কৰা হৈ গৈছে। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই তেজপাত, সৰিয়হ, শুকান জলকীয়া, নৰসিংহ পাত, হালধি, ৰেড চিলি পাউডাৰ, আদা আৰু নহৰুৰ পেষ্ট ভাজি ল'ম। মছলাখিনি ভজা হওঁতেই বইল কৰি ৰখা মিক্স দাইলখিনি এড কৰি দিম। ধনিয়া পাত দি দিছোঁ। আমাৰ মিক্স দাইলৰ ডিছটোও বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে ফুলকবিৰ কৰ্মা। প্ৰথমতে ফুলকবিটো কাটি লওঁ। কেৰাহীত ৰিফাইন তেল দি দিছোঁ। তেলখিনি গৰম হওঁতে ফুলকবিৰ পিচকেইটা ফ্ৰাই কৰি লওঁ। সোৱাদ অনুসৰি নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ দি দিছোঁ। ফুলকবিৰ পিচকেইটা ফ্ৰাই কৰা হৈ গৈছে, উলিয়াই ল'ম।
মিহিকে কাটি রখা পিঁয়াজ ফ্রাই করে লম। পিঁয়াজ ফ্রাই করে রই যাওয়া তেলখিনিতে মই আকো অকমান পিঁয়াজ দি দিছো ভাজি লম। পিঁয়াজখিনি ভজা হতেই বিলাহির পেস্ট, আদা, নহরু আর কেঁচা জলকিয়ার পেস্ট দি দিছো। সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, ধনিয়া আৰু জিৰা পাউডাৰ, গৰম পানী, উতল আহোঁতেই ফ্ৰাই কৰি ৰখা ফুলকবিখিনি এড কৰি দিম, ক্ৰীম দি দিছোঁ, ফ্রাই করে রখা পিঁয়াজ, শেষত কেইটামান ধনিয়া, ফুলকবির কোরমা, এই ডিশটো বনি রেডি। আমার নেক্সট ডিশটো হৈছে দহি সয়া চপ। মই এইখিনি সয়া চপ লৈ লৈছো। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ দি দিছোঁ। প্ৰথমতে চয়া চপখিনি ফ্ৰাই কৰি লওঁ। চয়া চপখিনি ফ্ৰাই কৰা হৈ গৈছে, উলিয়াই লওঁ। চয়া চপ ফ্ৰাই কৰা তেলখিনিতেই পিঁয়াজ, তেজপাত, কেঁচা জলকীয়া ভাজি লওঁ। বিলাহী, আদা নহৰু পেষ্ট, সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, গৰম পানী, আকৌ গৰম পানী দি দিছোঁ। এইখিনি দৈ লৈ লৈছোঁ। মই চাকনি এখনেৰে চেকি লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো ল' কৰি দৈখিনি এড কৰি দিম। উতল আহোঁতেই চয়া চপখিনি এড কৰি দিম। অকণমান চেনি দি দিছোঁ। শেষত কেইটামান ধনিয়া পাত দি দিছোঁ। আমাৰ দহি চয়া চপৰ ডিছটোও বনি ৰেডি। আমার নেক্সট ডিশটো হৈছে মিক্সড ভেজিটেবলৰ চব্জি, ফুলকবি, আলু, উৰহি, বিনচ, গাজৰ, ৰঙালাও, কেপচিকাম। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পিঁয়াজ আৰু তেজপাত ভাজি লওঁ। মিক্সড ভেজিটেবলছখিনি এড কৰি দিম। আদা, নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট, জিৰা ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ, সোৱাদ অনুসৰি নিমখ আৰু হালধি ঢাকি দিম। আমাৰ মিক্সড ভেজিটেবলৰ ডিছটোও বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে চয়া মটৰ। প্ৰথমতে চয়াবিনখিনি বইল কৰি লওঁ। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পাঁচফোৰণ, শুকান জলকীয়া আৰু তেজপাত দি দিম। পিঁয়াজ, আদা, নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট, বিলাহীৰ পেষ্ট, কেঁচা মটৰ, বইল কৰি ৰখা চয়াবিনখিনি এড কৰি দিম। Thank you.
শেষত ধনিয়া পাত দি দিছো। আমাৰ এই সয়া মটৰ ডিশটো বনি ৰেডি। আমাৰ নেক্সট ডিশটো হৈছে উৰহি সৰিয়হ দি বনোৱা। সৰিয়হখিনি প্ৰথমতে পটাত পিচি লওঁ। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পিঁয়াজ ভাজি লওঁ। পিঁয়াজখিনি ভজা হোৱালৈকে মছলাখিনি ৰেডি কৰি ল'ম। সৰিয়হ, জিৰা ধনিয়া পাউডাৰ, আদা, নহৰু, কেঁচা জলকীয়াৰ পেষ্ট, হালধি, ৰেড চিলি পাউডাৰ পানী দি ঘুলি ল'ম। পিঁয়াজখিনি ভজা হওঁতে মছলাখিনি এড কৰি দিম। মছলাখিনি ভজা হওঁতে উৰহিখিনি এড কৰি দিম। সোৱাদ অনুসৰি নিমখ দি ঢাকি দিম। অকণমান গৰম পানী দি দিছোঁ। আকৌ ঢাকি দিম। শেষত ধনিয়া পাত দি দিম। সৰিয়হ দি বনোৱা উৰহিৰ ডিছটোও ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে মাছৰুম। মাছৰুমখিনি সৰু সৰুকৈ পিচ কৰি লৈছোঁ। লগতে আলু লৈ লৈছোঁ আৰু কেঁচা মটৰ লৈ লৈছোঁ। এইখিনি আদা, নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট, বাটি এটাত জিৰা, ধনিয়া পাউডাৰ, ৰেড চিলি পাউডাৰ, হালধি, ব্লেক পেপাৰ পাউডাৰ অকণমান পানী দি ঘুলি ল'ম। কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই কাটি ৰখা আলুখিনিত অকণমান নিমখ সানি ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাই কৰা হৈ গৈছে উলিয়াই থ'ম। আলুখিনি ফ্ৰাই কৰোঁতে ৰৈ যোৱা তেলখিনিতেই তেজপাত আৰু পিঁয়াজ ভাজি ল'ম। আদা, নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট পানীত ঘুলি ৰখা মছলাখিনি দি দিছোঁ। কেঁচা মটৰ, মাছৰুমখিনি এড কৰি দিম। সোৱাদ অনুসৰি নিমখ, ফ্ৰাই কৰি ৰখা আলুখিনি দি ঢাকি দিম। আকৌ এবাৰ অকণমান সময়ৰ কাৰণে ঢাকি দিম। শেষত কেইটামান ধনিয়া পাত দি দিছোঁ। আমাৰ মাছৰুমৰ ডিছটো বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে বেঙেনা মছলা পোষ্ট দি বনোৱা। প্ৰথমতে বেঙেনাটো এনেদৰে কাটছ লগাই ফ্ৰাই কৰি লওঁ। অকণমান নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ সানি লওঁ। কেৰাহীত ৰিফাইন তেল দি দিছোঁ। প্ৰথমতে বেঙেনাটো ফ্ৰাই কৰি ল'ম। পোষ্টখিনি মই এৰাতি তিয়াই ৰাখিছিলোঁ। এতিয়া মিক্সাৰত পিচি ল'ম। কেৰাহীত তেল দি দিছোঁ। তেলখিনি গৰম হওঁতেই পিঁয়াজ ভাজি ল'ম। নহৰু, আদা আৰু কেঁচা জলকীয়াৰ পেষ্ট, সোৱাদ অনুসৰি নিমখ, হালধি, ৰেড চিলি পাউডাৰ, ধনিয়া আৰু জিৰা পাউডাৰ, পোষ্টৰ পেষ্টখিনি এড কৰি দিম। বিলাহী,
গৰম পানী, উতল আহোঁতে ফ্ৰাই কৰি ৰখা বেঙেনাটো দি দিম, ঢাকি দিম। ধনিয়া পাত দি দিছোঁ, আমাৰ এই ডিছটোও বনি ৰেডি। আমাৰ নেক্সট ডিছটো হৈছে মানিমুনিৰ চাটনি। মানিমুনি, বিলাহী, পিঁয়াজ, জলকীয়া, আদা আৰু নহৰু লৈ লৈছোঁ, মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি ল'ম। সোৱাদ অনুসৰি নিমখ আৰু অকণমান মিঠাতেল দি দিছোঁ। আমাৰ মানিমুনিৰ চাটনিখিনিও বনি ৰেডি। নেক্সট ডিছটো হৈছে বিলাহীৰ মিঠা চাটনি। এইখিনি বিলাহী কাটি লৈছোঁ। কেৰাহীত অকণমান ৰিফাইন তেল, পাণ মছলা আৰু শুকান জলকীয়া ভাজি ল'ম। এইখিনি ভজা হওঁতে গুড় দি দিছোঁ, তেজপাত, কেইটামান ইলাইচি আৰু কাটি ৰখা বিলাহীখিনি এড কৰি দিছোঁ, অকণমান নিমখ, বিলাহীখিনি গলি যোৱাৰ পাছত অকণমান গৰম পানী এড কৰি দিম, কেইটামান কাজু আৰু কিচমিচ দি দিছোঁ। বিলাহীৰ মিঠা চাটনিৰ ডিছটোও বনি ৰেডি। আমাৰ একেবাৰে শেষৰ আইটেমটো হৈছে গোলাপ জামুন। এইখিনি মই গোলাপ জামুন মিক্স এক পেকেট লৈ লৈছোঁ, মঠি ল'ম। প্ৰথমতে চুগাৰ চিৰাপখিনি বনাই লওঁ। চুগাৰ চিৰাপখিনি ৰেডি হোৱালৈকে গোলাপ জামুনকেইটাও ফ্ৰাই কৰি লওঁ। কেৰাহীত এইখিনি ৰিফাইন তেল দি দিছোঁ। চুগাৰ চিৰাপখিনি বনি ৰেডি। তেলখিনি গৰম হওঁতেই ফ্ৰাই কৰি লওঁ। গোলাপ জামুনকেইটা ফ্ৰাই কৰা হৈ গৈছে। তেলৰ পৰা উলিয়াই চুগাৰ চিৰাপত দি দিছোঁ। আমাৰ একেবাৰে শেষৰ আইটেম গোলাপ জামুনকেইটাও বনি ৰেডি। এতিয়া ছাৰ্ভ কৰি ল'ম। প্ৰথমতে এইখিনি পোলাও, পনীৰ টিক্কা, কলৰ ডিলৰ পকৰি, কেপচিকামৰ পকৰি, নৰসিংহ পাতৰ পকৰি, চয়াবিনৰ কাবাব, বেঙেনা ফ্ৰাই, কাঠ আলুৰ ফ্ৰাই, কাচকল ফ্ৰাই, গাজৰৰ ছালাড, ৰুটি, এটুকুৰ নেমু দি দিছোঁ, সৰু আলু আৰু পাপৰ ফ্ৰাই, আলু পিটিকা, ব্ৰকলি ফ্ৰাই, কলৰ ডিল ভাজি, মানিমুনি বুটৰ লগত ভাজি, পাপৰ আচাৰ, অকণমান নিমখ, ভোট জলকীয়া, পালক পনীৰ, দম আলু, ৰাজমা, মিক্স ডাল, ফুলকবিৰ কৰ্মা, দহি চয়া চপ, মিক্স ভেজিটেবল,
सोया मटर, उरोही सरियह दी बनवा, मशरूम, पुस्त दी बनवा बेंगेना मसाला, मानिमुनिर चटनी, बिलाहिर मीठा चटनी, आरु एके बारे खेखत गुलाब जामुन, खोटीत पानी। आजिर ए भेज थालीर 31 टा आइटेम बनाबले मैं आरम्भ करिसिलु रातिपुवा 6टा बजार पुरा आरु मोर बनुवा शेष होइसे राति 10टा बजार। आजिर ए भिडिओटो साइ केने पाले मो कमेन्ट सेक्शनत जनाबले नापाहरिबो आरु जदिहे भाल लागिल तेंते लाइक करि दिबो, शेयर करि दिबो आरु मोर ए चेनेल क्यूजिन फ्यूजन टु सब्सक्राइब करि दिबो। थैंक यू फॉर वाचिंग।